আহক অসমৰ ফুটবলক আমি এক নতুন ৰূপ দিওঁ। তিনি বন্ধুৰ সৈতে জাৰ্চি পিন্ধি ৰাছিয়ালৈ জুবিন গাৰ্গ। জুবিনে উপভোগ কৰিব বিশ্বকাপ ফুটবল, ভোৰতাল বজাই উপভোগ কৰিব খেল, ৰাছিয়াৰ পৰা আহিয়েই খুলিব ফুটবল একাডেমি। ফুটবল প্ৰিয় জুবিন, সমগ্র অসমবাসীলৈ আমাৰ মৰম শুভকামনা জনাইছো আৰু প্ৰথমবাৰ ৱৰ্ল্ড কাপ চাবলৈ যাম। জুবিনৰ সপোন আছিল বিশ্বকাপ ফুটবল উপভোগ কৰা। এই সপোন পূৰণ কৰিবলৈ জুবিন উৰা মাৰিল ৰাছিয়ালৈ। জুবিনৰ সৈতে তিনি বন্ধু গুৱাহাটীৰ পৰা সোমবাৰে নিশাই ৰাওনা হৈছে দিল্লীলৈ। দিল্লীৰ পৰা মঙলবাৰে উৰা মাৰিব ৰাছিয়ালৈ। ৰাছিয়াত দুখন ছেমিফাইনেল আৰু ফাইনেল খেল উপভোগ কৰিব তেওঁলোকে। খেল উপভোগ কৰাৰ সময়ত ভোৰতাল বজাব শিল্পীগৰাকীয়ে। আৰু ইয়াৰ বাবে গামোচাৰ লগতে গীটাৰ আৰু ভোৰতাল লৈ গৈছে জুবিন গাৰ্গে। খেল উপভোগ কৰাৰ সময়ত পিন্ধিব জাৰ্চি। জাৰ্চিৰ সন্মুখত লিখা থাকিব ইণ্ডিয়া আৰু পিছফালে অসমৰ মানচিত্ৰৰ সৈতে অসমীয়াতে লিখা থাকিব জয় আই অসম। জাৰ্চি পিন্ধি জুবিনে ফটোৰ বাবে পজ দিলে এইদৰে। ৰাছিয়াৰ পৰা ঘূৰি আহিয়েই গুৱাহাটীত ফুটবল একাডেমি গঠন কৰিব জুবিন গাৰ্গ আৰু তেওঁৰ বন্ধুসকলে। ফুটবললৈ বহুত আশাবাদী, বিশেষকৈ আমাৰ অসমৰ ল'ৰা ছোৱালীয়ে বহুত ভাল খেলে, সেইটো কাৰণে গৈছোঁ চাই আহোঁ। ইতিমধ্যে ফুটবল একাডেমিৰ বাবে মাটিৰ সন্ধান আৰম্ভ কৰিছে জুবিন গাৰ্গে। গুৱাহাটী চিটি এফ চি আমি এটা ক্লাব জন্ম দিছোঁ, এটা একাডেমি য'ত আমি ল'ৰা ছোৱালীক আমি ফুটবল শিকাম আৰু অসমৰ পৰা ভাল ভাল ল'ৰা ছোৱালী আমি আগুৱাই লৈ যাম ফুটবল খেলিবলৈ। ফুটবলৰ লগত সদায় থাকক, ফুটবল খেলক, অসমত বহুত প্ৰতিভা আছে ফুটবলৰ, আমি আগুৱাই লৈ যাম। থেংক ইউ ভেৰি মাছ। এণ্টাৰটেইনমেণ্ট ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।